অসমৰ এগৰাকী জনপ্ৰিয় অভিনেতাই এতিয়া দপদপ পাইছে বলিউডত আজি মুক্তি লাভ কৰা পাঠান ছবিখনত দেখিবলৈ পাব এইজন অভিনেতাক দিগন্ত হাজৰিকা পূৰ্বতে বলিউডৰ ছবি মহেঞ্জো দাৰো আদিত ছবিত দুৰ্দান্ত অভিনয় কৰি সকলোৰে মন মুহিছিল দিগন্তৰ এবাৰো দৰ্শকে পাঠান ছবিটো দেখিবলৈ পাব দিগন্ত হাজৰিকাক ইতিমধ্যে অভিনেতাগৰাকীয়ে শাহৰুখ দীপিকাৰ সৈতে ফটো শ্বেয়াৰ কৰিছে ইনষ্টাগ্ৰামত আৰু সেয়া দেখিবলৈ পোৱা গৈছে অসমৰ এগৰাকী জনপ্ৰিয় অভিনেতা এতিয়া বলিউডত দপদপ পাই আছে মুক্তি লাভ কৰা পাঠান ছবিখনত দেখিবলৈ পাব অভিনেতাগৰাকীক দিগন্ত হাজৰিকা য'ত মহেঞ্জো দাৰোতো এক দুৰ্দান্ত অভিনয় কৰিছিল সকলোৰে মন মুহিছিল এইবাৰ দৰ্শকে পাঠান ছবিটো দেখিবলৈ পাব দিগন্ত হাজৰিকাক ইতিমধ্যে শ্বাহৰুখ আৰু দীপিকাৰ সৈতে এনেধৰণে ফটো শ্বেয়াৰ কৰিছে ইনষ্টাগ্ৰামত